প্রধানমন্ত্রী আবাস যোজনা পুয়াসকলৰ বাবে আছে এটা সুখবর। দুহেজাৰ বাইশ বৰ্ষৰ চৰকাৰী গৃহৰ আপুনি হিতাধিকাৰী নেকি? তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীসকলে পাব অতিৰিক্ত বিশ হাজাৰকৈ টকা। আপুনি যদি পূৰ্বতে এক লাখ ত্ৰিছ হাজাৰ টকা লাভ কৰিছে, এতিয়া আকৌ ওপৰঞ্চি আপুনি বিশ হাজাৰ টকা লাভ কৰিব। ইতিমধ্যে বহু হিতাধিকাৰীয়ে লাভ কৰিছে এই টকা, কিন্তু আপুনি এই টকা কেনেকৈ লাভ কৰিব? আবেদন কৰিলে লাভ কৰিব অতিৰিক্ত বিশ হাজাৰ টকা। চৰকাৰী ঘৰৰ দ্বিতীয়টো কিস্তি সোমোৱাৰ পিছতহে পাব এই ধন। ইয়াৰ বাবে আপোনাৰ থাকিব লাগিব জব কাৰ্ড, বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড। যোগাযোগ কৰিব লাগিব আপুনি যি পঞ্চায়তৰ অন্তৰ্গত সেই পঞ্চায়তৰ সভাপতিৰ সৈতে। দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়াল অথবা জব কাৰ্ড থকা পৰিয়ালে লাভ কৰিব এই সুবিধা। আপুনি যদি এতিয়াও লাভ কৰা নাই এই সুবিধা, তেন্তে এতিয়াই যোগাযোগ কৰক পঞ্চায়তৰ সভাপতিৰ সৈতে। ব্যুৰো ৰিপৰ্ট, জনতাৰ কণ্ঠ, অসম।